Hello everyone, welcome to my channel A to Z Everyday Life. Aha karo apnaluk sokolo bhale ase. Aji bohut dinor mod moi aku apnalukor majoli ahisu. Aji suji aru narikolor ladu banaisilu take apnalukor logot moi share koru buli bhabisu. Ahok sun chau eta video tu keneke ladukhini banaisu. Video tu jodi sai bhal pai mok like comment kori sokole jonabo logote subscribe koribo. Tetiahe mor আৰু এনে ধৰণৰ ভিডিঅ'বিলাকৰ নটিফিকেশ্যন বিলাক আপোনালোকে পাই থাকিব এখিনি ৰুকনিত ৰুকি লৈছো নাৰিকল এতিয়া মই ইয়াৰ লগত একাপ চেনি মিহলি কৰি লম নাৰিকল যেতিয়া এফাল সেইকাৰণে মই একাপ চেনি দিম এটা নাৰিকল হলে মই এইটো কাপৰে dua cup seni dim. Ya, ekap seni ekini eta mon bhalore miholi kori pelam moi guta seni disu mixit guri kori dia nai etia moi e narikol logot ekini miholi kori olok somoy seni kini goliboloi dim এখিনি অলপ সময় থৈ দিলে চেনিখিনি পুৰা পানী ফুলাবলৈ লব তেতিয়া ভাজিব পৰা হ'ব 15 মিনিটমান এইদৰে চেনিখিনি মিহলি কৰি মই ৰাখি দিলো এতিয়া ইয়া চেনিবিলাক অলপ গলি গৈছে গলি গৈ ইয়া পানী ওলাই পৰিছে এতিয়া মই ইয়া গৰম কৰি ৰখা কুকাৰত এখিনি ঢালি দিম নাৰিকল খিনি সম্পূৰ্ণ দিয়া হৈ গ'ল এতিয়া মই এ বাহৰ লাঠিয়ে ডালৰে এইদৰে লৰাই থাকিম নাৰিকল খিনি অলপ শুকাব লাগিব এইদৰে অলপ ভাজিব লাগিব অলপ সময় আঠা আঠা হোৱা সময়লৈকে ভাজি থাকিব লাগিব মই এই বাহৰ মাৰিডাল লওঁ মানে ইয়াত বেছিকৈ লাগি নধৰে আৰু এইডাল লৰাই থাকোঁতে ইয়াত গৰম হৈ নাযায় মই সেইকাৰণে এই বাহৰ মাৰিডাল মই স্পেচিয়েলি ইয়াৰ কাৰণে মই বনাই লৈছোঁ নাৰিকলৰ লাডু বনাবৰ কাৰণে প্ৰেচাৰ কুকাৰত নাৰিকলৰ লাডু ভাজি মানে বনাবলৈ ল'লে কি হয় তলিটো ডাঠ হয় কুকাৰৰ তলিখন ডাঠ হয় হোৱাৰ কাৰণে নাৰিকলখিনি ভাজি থাকোঁতে ৰঙা পৰি নাযায় অন্যান্য যিবিলাক চচপেন এলুমিনিয়ামৰ চচপেন আছে বা কেৰাহী এইবিলাকত ভাজিলে ৰঙা পৰি যোৱাৰ মানে চান্স থাকে আৰু অলপ ৰঙা ৰঙচুৱা বৰ এটাও ধৰে প্ৰেচাৰ কুকাৰত ভাজিলে সেই চিন্তাটো নাথাকে একদম ধুনীয়া বগা ৰংটোৱে হৈ থাকে নাৰিকলৰ ৰংটো মই যিহেতু মই নাৰিকল কম কাৰণে ইয়াৰ লগত অলপ চুজি মিহলি কৰি দিম গতিকে মই নাৰিকলখিনি বেছিকৈ নাভাজো অলপ পানী পানী হৈ থাকোঁতে থৈ দিম তেতিয়াহে ইয়াতে চুজিখিনি দিলে ভালকৈ লাগুটো হ'ব নাৰিকলখিনি ভাজি থাকোঁতে এটা খুব ধুনীয়া গোন্ধ এটা যেতিয়া নাকত লাগিব তেতিয়াই আমাৰ ভজা হৈ গ'ল আৰু লগে লগে চাইডবিলাকত এইদৰে লাগি ধৰিব আৰু ধুনীয়াকৈ গোটা পাতি পাতি যেতিয়া এৰি আহিব তেতিয়াই এইখিনি ভজা হৈ যাব আৰু লাডু বনাবৰ জোখৰ হৈ যায় মই আজি অলপ সোনকালে আগতীয়াকৈ ৰাখি দিছোঁ তাৰ লগত চুজি দিব লাগিব বেছিকৈ নাৰিকলৰ লাডু বনোৱাৰ জোখত যদি ৰাখি দিওঁ তেতিয়াহ'লে চুজিখিনি মই দিব নোৱাৰিম ইয়াতে মই অলপ ভাজি আগতে ভাজি থোৱা চুজি অলপ ইয়াৰ লগত মিহলি কৰি লওঁ মোৰ প্ৰায় ভজা হৈ গৈছে এনে মই
এখানে রাখি দিম গ্যাস অফ করে দিম এটা এয়া সব পুরা ধুনিয়া কই লাডু বনোয়া জুক আহি গৈছে এটা মই গ্যাস অফ করে দিলু এটা লাডু বনাব পড়া জুক হৈ গল আমাই খনছে এই যে পড়ু ডিসখন Suzy di pun main lagi Suzy ala mihali koi rosu ya. Ekhane bhaji aga ta bhaji thwa Suzy asile. Ei alaba. Ki sanan ta hatwe thakha. এখিনি এফাল নারিকলৰ নারিকল আৰু অলপ সুজি দি বনোৱা নারিকলৰ লাডুখিনি হৈ গল সম্পূৰ্ণৰূপে ইয়াৰ পৰা কেতামান পাও হৈছে বাৰু বনাই থকা থাকোতে লাহে লাহে লৈ গৈ থাকে গতিকে ইয়া সজাবলৈ লওঁতে লাডু কমিয়ে গলগৈ আপোনালোকে যদি মোৰ ভিডিঅটো চাই ভাল পাইছে তেনেহলে ছাবস্ক্রাইব কৰি দিব লগতে কমেন্ট কৰিও জনাব